নমস্কাৰ, আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আৰু এই ভিডিঅ'টো আন এটা হেলথ এৱেৰনেছৰ ওপৰত হ'ব আৰু বিশেষকৈ বহুলোকে আমাৰ মাজত 90% মানুহে ভুগি থকা এটা সাধাৰণ সমস্যা, সেইটো হৈছে দাঁতৰ পোকে খোৱা সমস্যাটো। কিহৰ কাৰণে হয়, কেনেধৰণে ই অপকাৰ কৰিবলৈ লয়, সৰুৰ পৰা ডাঙৰ বয়সলৈকে যিকোনো বয়সতে ই অপকাৰ কৰিব পাৰে আৰু ইয়াৰ পৰা আমি বাচি থাকিব পাৰোঁ বা কি ধৰণেৰে আমি আমাৰ মুখখনৰ হাইজিনটো বা চাফা চিকুণতা বজাই ৰাখি পেলাই সেই দাঁতসমূহ ঠিক কৰি ৰাখিব পাৰোঁ। ঘৰুৱা কিছুমান সৰু সৰু কথা, যিবোৰ আমি কৰিব নলগীয়া কাম আৰু যিবোৰ আমি কৰিব লাগে, সেই সকলোখিনি আজি এই ভিডিঅ'ৰ যোগেৰে আপোনালোকে জানিবলৈ পাব। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিব আৰু যদি ভাবিছে সহায় কৰিব বুলি তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলিও আশা ৰাখিলোঁ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও আপোনালোকক অনুৰোধ জনালোঁ। প্ৰথমতে জানিবলৈ চেষ্টা কৰোঁ যে দাঁত পোকে খোৱা কি হয়। দাঁত পোকে খোৱাৰ অৰ্থ এইটো নহয় যে দাঁতত আপোনালোকৰ পোক জমা হ'বলৈ আৰম্ভ কৰে, ইয়াক জাষ্ট কোৱাহে হয় দাঁত পোকে খোৱা বুলি। কিন্তু আচলতে আমাৰ দাঁতসমূহ ক্ষয় যায় আৰু ক্ষয় পেলাই তাত কেভিটি ফৰ্ম হয়, অৰ্থাৎ ফুটা হ'বলৈ আৰম্ভ কৰে আৰু লাহে লাহে তাত ইনফেকশ্যন হয়, বেক্টেৰিয়েল ইনফেকশ্যন হয়, বেক্টেৰিয়াৰ গ্ৰ'থ হয় আৰু এই গ্ৰ'থৰ জৰিয়তে যিখিনি অপকাৰ কৰে তাকে আমি দাঁত পোকে খোৱা বুলি কওঁ। তাৰমানে দাঁত পোকে খোৱাৰ অৰ্থ এইটো নহয় যে পোক জমা হ'বলৈ আৰম্ভ কৰে, সেইটো ভুল ধাৰণা। জাষ্ট তাত পোকে খোৱা বুলি কোৱা যায় কাৰণ তাত কেভিটি বা কোলা হৈ যায় বা ফুটা হৈ যায়, সেইবাবে পোকে খোৱা বুলিহে কোৱা যায়। আৰু এতিয়া আমি জানিবলৈ চেষ্টা কৰিম যে দাঁত পোকে কিয় খায়। এই দাঁত পোকে খোৱা সমস্যাটো সৰু কেঁচুৱা ল'ৰা ছোৱালীৰ পৰা একদম বৃদ্ধ বয়সলৈকে যিকোনো বয়সতে হোৱা দেখা পোৱা যায়। ইয়াৰ মূল কাৰণটো হৈছে যে আমাৰ দাঁতত এটা বাহিৰত এটা লেয়াৰ বহি যায় যিটো প্লেক বুলি কোৱা যায়। আৰম্ভণিটো সেই প্লেকেৰে হয়, প্লেক অৰ্থাৎ ডেপজিশ্যন হয় আমাৰ দাঁতৰ চুকে কোণে, য'ত গুৰিবোৰ থাকে সেইসমূহত সৰু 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 ডেপজিট হৈ পেলাই এটা লেয়াৰ বহি যায় আৰু সেই লেয়াৰটো বহি যোৱাৰ লগে লগে তাত বেক্টেৰিয়েল ইনফেকশ্যন গ্ৰ' হ'বলৈ আৰম্ভ কৰে। আমাৰ মুখত বেক্টেৰিয়া থাকেই কাৰণ ই আমাৰ ডাইজেশ্যনত সহায় কৰে, বিভিন্ন ক্ষেত্ৰত ই সহায় কৰে। কিন্তু কিছুমান এনেকুৱা বেক্টেৰিয়াও থাকে যিবোৰ লাহে লাহে এই প্লেকবোৰত গ্ৰ' হ'বলৈ আৰম্ভ কৰে আৰু গ্ৰ' হৈ পেলাই এই বেক্টেৰিয়াৰ পৰা এচিড ওলায়। যিটো এচিড ওলায় এই এচিডটোৱে আমাৰ দাঁতৰ ওপৰৰ লেয়াৰটো ক্ষয় কৰে আৰু অৰ্থাৎ বাহিৰৰ যিটো এনামেল বুলি কয়, দাঁতৰ লেয়াৰ তিনিটা ভাগত ভাগ কৰিব পাৰি, বাহিৰৰ যিটো এনামেল লেয়াৰ হয় সেইটো বাহিৰৰ লেয়াৰটো বহুত টান হয়, ই আমাক প্ৰটেকশ্যন দি থাকে। এই এনামেলটো যদি এই এচিডৰ দ্বাৰা ক্ষয় যায় আৰু তাক যদি সেই সময়তে প্ৰটেকশ্যন দিয়া নাযায় তেনেহ'লে ই ক্ষয় গৈ পেলাই ফুটা হ'বলৈ আৰম্ভ কৰে। ফুটা হৈ পেলাই ই দাঁতৰ মিড লেয়াৰ পায় যিটো ডেণ্টিন বুলি কোৱা যায় আৰু এই মিড লেয়াৰটো আচলতে ছফ্ট হয় আৰু কোমল হয় আৰু সেইবাবে এই মাজৰ লেয়াৰটো পালেগৈ ই অতি সহজতে বেক্টেৰিয়েল ইনফেকশ্যনটো ডিপ বা ভিতৰলৈ তললৈ সোমাই যাবলৈ সক্ষম হয় আৰু আৰু ভিতৰলৈ সোমাই গ'লে ই তিন নম্বৰ লেয়াৰটো পায়গৈ য'ত আমাৰ চাৰ্কুলেশ্যন বা নাৰ্ভ ৰুটছসমূহ থাকে আৰু যিটোক আমি দাঁতৰ পাল্প বুলি কওঁ। আৰু সেই দাঁতৰ গুৰিত অৰ্থাৎ সেই নাৰ্ভৰ ৰুটত যদি অপকাৰ কৰেগৈ তেনেহ'লে বহুত বেছি বিষ হোৱাও আৰম্ভ হয়। অৰ্থাৎ সহজ ভাষাত বুজিবলৈ গ'লে দাঁতৰ প্ৰথমটো লেয়াৰত প্ৰথমতে অকণমান ক'লা দাগ এটা দেখিব পাৰে যিটো হয়তো ফুটা ফৰ্মেশ্যন হোৱা নাই আৰু সেই ফৰ্মেশ্যনৰ সময়ত যেতিয়া আৰম্ভণি হয় প্লেক ডেপজিশ্যন হয় আৰু কেতিয়াবা ক'লা নপৰিব পাৰে, কিছুমান দাগ বহিব পাৰে, হালধীয়া ৰঙৰ গুৰিত দেখিব যে অলপ কিবা পাথৰ পাথৰ দৰে জমা হৈছে, সেই প্লেকসমূহেই আৰম্ভণি হয়। সেই সময়তে যদি ট্ৰিটমেণ্ট কৰিব পাৰে তেনেহ'লে ইয়াক ডেফিনেটলি প্ৰিভেণ্ট কৰিব পাৰিব আৰু দাঁতৰ পোকে খোৱাৰ পৰা ডেফিনেটলি বাচিব পাৰিব। কিন্তু ই যদি অলৰেডি গাঁত হৈ পেলাই ভিতৰ পালেগৈ তেনেহ'লে আমি আমাৰ ঘৰুৱা পদ্ধতিৰে ইয়াক ঠিক কৰিব পৰা ক্ষমতা নাথাকে আৰু তাৰ বাবে ডেণ্টিষ্টৰ ওচৰত যাব লাগিব আৰু ডেণ্টিষ্টে তাৰ ট্ৰিটমেণ্ট কৰিব। অৱশ্যে আৰম্ভণিতে যদি প্লেক ফৰ্মেশ্যন হৈছে সেই সময়তো আপোনালোকে ডেণ্টিষ্টৰ সহায় ল'ব পাৰে, ক্লেনজিং বা ইত্যাদি পদ্ধতিৰ জৰিয়তে তেওঁলোকে দাঁতৰ ওপৰৰ লেয়াৰটো চাফা কৰে, যিখিনি প্লেক ফৰ্মেশ্যন হয় অৰ্থাৎ সেই প্লেক ফৰ্মেশ্যনসমূহ চাফা কৰিবলৈ সহায় কৰে। অৱশ্যে ঘৰত কিছুমান অৰেল হাইজিন মেইনটেইন কৰিলে বা মুখৰ চাফ চিকুণতা কিছুমান নিয়ম কৰি থাকিলে আপোনালোকৰ এই প্লেক ফৰ্মেশ্যনো নহয় আৰু অলপমান হ'লে ইয়াক ঠিক কৰিবলৈও সক্ষম হয়। এতিয়া আমি কথা পাতিম যে তাৰ চিমটমছ কি কি হয়। যেতিয়া আমাৰ দাঁত পোকে খায় আমি এটা চিমটমেই জানো, সেইটো হৈছে দাঁতৰ বিষ। কিন্তু তাৰ লগতে আন কেইটামানো চিমটম দেখা পোৱা যায়, সেইকেইটা হৈছে আমাৰ দাঁতৰ চেঞ্চিটিভিটি বাঢ়ি যাব পাৰে, অৰ্থাৎ কিবা এটা খালেই দাঁত শিহিৰণি আৰম্ভ হৈ যায়, সেইখিনি আৰম্ভণিত হ'ব পাৰে আৰু তাৰ লগতে বিষটোতো হয়েই। তাৰ উপৰিও মুখখনৰ বেয়া গোন্ধ ওলাবলৈ আৰম্ভ কৰে কাৰণ বেক্টেৰিয়েল ইনফেকশ্যন হ'বলৈ আৰম্ভ কৰে আৰু লগতে আমাৰ আলু বা গামছৰ পৰা তেজ ওলাবলৈও আৰম্ভ কৰে। এইখিনি
আৰম্ভণি হয় আৰু ই আগজাননী দিয়ে যে বেক্টেৰিয়েল ইনফেকশ্যন বা কিবা বেক্টেৰিয়া ফৰ্মেশ্যন বাঢ়ি গৈ আছে যাৰ ফলত আপোনালোকৰ ইনফেকশ্যন হ'বলৈ আৰম্ভ কৰিছে। এই সময়তে আপোনালোকে যদি সঠিকভাৱে কেয়াৰ লয় তেনেহ'লে ইয়াক প্ৰিভেণ্ট কৰিবলৈও সক্ষম হ'ব আৰু লগতে ফিউচাৰত যাতে বা ভৱিষ্যতে যাতে অপকাৰ নকৰে তাৰ পৰাও আপোনালোকে বাচি থাকিব। আৰু এতিয়া যিহেতু ইয়াৰ মেইন কাৰণটো আমাৰ প্লেক ফৰ্মেশ্যনৰ পৰা হয়, অৰ্থাৎ যিটো ডেপজিট হৈ গৈ থাকে সি আমাৰ দাঁতৰ এনামেলৰ পৰা মিনাৰেলসমূহ আঁতৰাই গৈ থাকে আৰু সেইবাবে এই প্লেকটোকে আমি প্ৰথমতে চাফা কৰিব লাগিব। অৱশ্যে সদায় যে প্লেকৰ পৰাই হ'ব কথা নহয়, কেতিয়াবা হেৰিডিটেৰী হ'ব পাৰে, বংশগতভাৱে দাঁতসমূহ উইক থাকিলে বা কেলছিয়াম কম থাকিলে বিভিন্ন ধৰণৰ মিনাৰেলৰ কোৱান্টিটি যদি সঠিকভাৱে ওপৰৰ লেয়াৰত নাথাকে তেনেহ'লে সহজতে দাঁতৰ পোকে খোৱা দেখা পোৱা যায়। সেইবাবে হেৰিডিটেৰীও হ'ব পাৰে বা মুখ চাফা চিকুণ নকৰাৰ বাবে বা প্লেক ফৰ্মেশ্যন অলৰেডি হোৱাৰ বাবেও হ'ব পাৰে। এতিয়া কি ৰিস্ক ফেক্টৰ থাকে যাৰ ফলত দাঁত সহজতে পোকে খাব পাৰে, সেই ৰিস্ক ফেক্টৰকেইটা এটা এটাকৈ আমি জানিবলৈ চেষ্টা কৰিম। প্ৰথমটো হৈছে আমাৰ যেতিয়া দাঁত পোকে খায় সাধাৰণতে গুৰি দাঁত পোকে খায়, কেতিয়াও বেছিভাগ সময়তে দেখা যায় যে আগফালে বৰকৈ পোকে নাখায়, বেছিভাগ সময়তে গুৰি দাঁতবোৰ পোকে খায়। কিয় হয়? কাৰণ গুৰি দাঁতত ফাঁকবোৰ বেছিকৈ থাকে, জেগাবোৰ বেছিকৈ থাকে য'ত আমাৰ খাদ্যসমূহ ডেপজিট হয় আৰু লগতে চুবুৱাটো আমাৰ গুৰি দাঁতে চুবায় আৰু খাদ্যসমূহ তাত ডেপজিট হ'বলৈ আৰম্ভ কৰে আৰু যেতিয়াই পচি যায় সেই খাদ্যসমূহ বেক্টেৰিয়া ফৰ্মেশ্যন হয়। সেইবাবে সাধাৰণতে মুখৰ ছাইডলৈ বা গুৰি দাঁতৰ ৰিস্কটো বাঢ়ি থাকে পোকে খোৱাত। দ্বিতীয়টো ৰিস্ক বাঢ়ে যেতিয়া আমি চুগাৰ কোৱান্টিটি বেছিকৈ খাওঁ, মিঠা বস্তু যেতিয়া আমি খাওঁ, বিশেষকৈ চেনি, কেণ্ডি বা গাখীৰত চেনি ঢালি পেলাই বা বিভিন্ন ধৰণৰ জুচ য'ত চেনি থাকে বা বাহিৰৰ যিবোৰ জুচ কিনিবলৈ পোৱা যায়, চ'ডা থকা জুচ, এনেকুৱাসমূহ যদি আমি খাই থাকোঁ সি আমাৰ বেক্টেৰিয়াসমূহক আৰু বেছি সহজ কৰি পেলাই গ্ৰ' কৰিবলৈ আৰু তেতিয়া বেক্টেৰিয়াই অতি সহজতে গ্ৰ' কৰিব পাৰে আৰু যেতিয়াই এই চেনি বা মিঠা বস্তু আমাৰ মুখত লাগি থাকে সেইসমূহ অতি সহজতে এই বেক্টেৰিয়াই এচিড ফৰ্মেশ্যনলৈ লৈ যায় আৰু সেই এচিডে আমাৰ দাঁতৰ বাহিৰৰ মিনাৰেলসমূহ ক্ষয় পেলাই লাহেকৈ দাঁতৰ কেভিটি কৰিব পাৰে। আন এটা ৰিস্ক ফেক্টৰ হৈছে ড্ৰাই মাউথ। আমাৰ কিছুমান মেডিচিনছৰ বাবে বা কেতিয়াবা আমাৰ শৰীৰৰ বিভিন্ন প্ৰব্লেমৰ বাবে বা পানী কমকৈ খোৱাৰ ফলতো আমাৰ ড্ৰাই মাউথ হ'ব পাৰে। বহু ক্ষেত্ৰত ভোকত থাকিলেও মুখখন ড্ৰাই হৈ যায়, য'ত আমাৰ মুখখন তিতি নাথাকে বা আমাৰ যিখিনি থু থাকে সেই থুত বহুতখিনি মিনাৰেলছ থাকে বা এনেকুৱা ধৰণৰ কম্পাউণ্ড থাকে যিবোৰ কম্পাউণ্ডে আমাৰ সেই বেক্টেৰিয়াসমূহ বেলেঞ্চ কৰি ৰাখিবলৈ সক্ষম হয়। আৰু যদি সেই মুখত থু বা লেলাউঠিৰ পৰিমাণ কমি যায় তেনেহ'লেও আমাৰ বেক্টেৰিয়েল গ্ৰ'থ হৈ পেলাই দাঁতত অপকাৰ কৰিব পাৰে। আৰু এই ড্ৰাই মাউথ সাধাৰণতে থাইৰয়ডৰ প্ৰব্লেম থাকিলে বা কিছুমান এণ্টিবায়'টিক খাই থাকিলে, পেইন কিলাৰ খাই থাকিলে বা ভোকত বহুত দেৰি থাকিলে, পানী নাখালে ড্ৰাই মাউথৰ সমস্যা দেখা পোৱা যায় আৰু তাৰ বাবে যিমান প্ৰয়োজনীয় সিমান পানী খাই পেলাই মুখখন তিয়াই ৰাখিবলৈ চেষ্টা কৰিব লাগে। সময়ে সময়ে খাই থাকিলেও আমাৰ লেলাউঠি সময়ত ওলাই থাকে কিন্তু ভোকত থাকিলে আমাৰ লেলাউঠিৰ পৰিমাণ কমি যায়, সেইবাবে সময়ত খাদ্য খোৱাটোও ভাল হয়। আৰু কিছুমান এনেকুৱা বস্তু যিবোৰ বস্তু দাঁতত লাগি নধৰে কিন্তু চুবাওঁতে আমাৰ লেলাউঠি প্ৰডাকশ্যন হয় সেইসমূহ খাদ্য আমি খাবলৈ চেষ্টা কৰিব লাগে। যেনেকৈ ধৰি লওক কুঁহিয়াৰ হওক বা এনেকুৱা ফাইবাৰযুক্ত বস্তু হওক, সেইসমূহ বস্তুৱে আমাৰ মুখৰ লেলাউঠিটো বঢ়াবলৈ সহায় কৰে। বহু ক্ষেত্ৰত দেখা পোৱা যায় যে যিসকলৰ ক্ৰনিক এচিডিটিৰ প্ৰব্লেম থাকে, য'ত মুখলৈ টেঙা পানী, জ্বলা পানী বা গেছ ইত্যাদি ওলাই থাকে, তেনে ক্ষেত্ৰত সেইসমূহতো এচিড ফৰ্মেশ্যনটো বহুত বেছিকৈ থাকে আৰু সেই এচিডে আমাৰ দাঁত ক্ষয় কৰাব পাৰে আৰু তাৰ ফলতো আমাৰ দাঁতৰ ইৰোশ্যন হয় বা বাহিৰৰ যিটো লেয়াৰ সেইটো সহজতে ক্ষয় যায়। আৰু সেইবাবে তেনেকুৱা প্ৰব্লেম থাকিলে প্ৰথমতে এচিডিটি প্ৰব্লেমসমূহো ট্ৰিট কৰিব লাগিব আৰু তেতিয়াহে আপোনালোকৰ লাহে লাহে দাঁতৰ কোৱালিটিসমূহো ইম্প্ৰুভ হৈ গৈ থাকিব। এতিয়া আমি কথা পাতিম কেইটামান সহজ উপায় যিকেইটাৰ সহায়ত আমি মুখৰ হাইজিনটো অৰ্থাৎ চাফ চিকুণতা বজাই ৰাখিব পাৰোঁ, প্লেক ফৰ্মেশ্যনসমূহ হোৱাৰ পৰা বাচিব পাৰোঁ আৰু লগতে আমাৰ দাঁতৰ কোৱালিটিও ইম্প্ৰুভ হৈ গৈ থাকে। প্ৰথমটো টেকনিক যিটো বহু পুৰণা টেকনিক হয়, বহুলোকে ব্যৱহাৰ কৰে আৰু এই টেকনিকটো কয় অইল পুলিং বুলি। তাৰ বাবে দৰকাৰ পৰে আপোনালোকৰ তেল। তেলৰ ক্ষেত্ৰত আপোনালোকে নাৰিকল তেল, মিঠা তেল বা তিলৰ তেল, যিকোনো তেলেই আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। নিজৰ মুখৰ ছাইজ অনুসৰি আপোনালোকে এচামুচ বা দুচামুচ তেল মুখত দিব পাৰে আৰু কমচে কম 5 মিনিট সময় মুখখনৰ ভিতৰত কুলকুলি কৰি পেলাই ভিতৰত ঘূৰাই থাকিব লাগে যাতে তেলখিনি প্ৰত্যেকটো কোণাতে মুখত লাগে, দাঁতৰ চুকে কাণে লাগে আৰু তাৰ বাবে আপোনালোকে মুখত ঘূৰাই থাকিব লাগে এনেধৰণে ঘূৰাই থাকিব আৰু 5 মিনিটৰ পিছত সেই তেলসমূহ মুখৰ পৰা উলিয়াই পেলাই দিব। কোন সময়ত এই অইল পুলিংটো কৰিব লাগে সেইটো হৈছে ৰাতিপুৱা উঠি ব্ৰাছ কৰাৰ আগতে এই অইল পুলিং প্ৰচিডিঅ'টো আপোনালোকে কৰিব পাৰে। কাৰণ ৰাতিপুৱা সময়ত বেক্টেৰিয়া বহুত বেছি গ্ৰ'থ হৈ থাকে আৰু বাঢ়ি থাকে, কাৰণ 8 ঘণ্টাৰ সময় ৰাতি আপোনালোকে শুই থাকে আৰু সেইবাবে মুখৰ কুলকুলি কৰাটো এই অইল পুলিঙৰ জৰিয়তে বহুত দৰকাৰী আৰু বহুতখিনি অৰেল হাইজিনত আপোনালোকক সহায় কৰিব আৰু লগতে পেটৰ বিভিন্ন প্ৰব্লেমছৰ বাবেও ই বহুতখিনি
সহায় করে। অইল পুলিংৰ বাবে তিনিটা তেল যেটো কলোঁ, সেই তিনিটা তেলৰ ভিতৰত আপোনালোকৰ যদি দাঁতৰ বিষ বা কেভিটি আছে তেনেহ'লে তিলৰ তেলটো আটাইতকৈ ভাল হয়। যদিহে জিভা বগা হৈ থাকে, লেতেৰা হৈ থাকে, তেনেহ'লে মিঠাতেল ব্যৱহাৰ কৰিব পাৰে। আৰু যদি আপোনালোকৰ আলুৰ পৰা তেজ ওলায় তেনেহ'লে আপোনালোকে নাৰিকল তেল ব্যৱহাৰ কৰিব পাৰিব। মুখখন চাফা কৰি ৰাখিবৰ বাবে ব্ৰাছ কৰাটো অতি বেছি প্ৰয়োজনীয় আৰু ব্ৰাছ দিনটোত দুবাৰকৈ মিনিমাম কৰিব লাগে। সেইটো হৈছে ৰাতিপুৱাৰ সময়ত আৰু শোৱাৰ আগত। আৰু ব্ৰাছ কৰাৰ ক্ষেত্ৰত সদায় ছফ্ট ব্ৰাছ অৰ্থাৎ বহুত বেছি টান ব্ৰাছ ব্যৱহাৰ কৰিব নালাগে। সি আমাৰ ওপৰৰ লেয়াৰটো ক্ষয় কৰে। আৰু লগতে ব্ৰাছ কৰাৰ কিছুমান নিয়ম আছে, ইউটিউবত বিভিন্ন ভিডিঅ' আছে, আপোনালোকে চাব পাৰিব। আমি যদি চাওঁ, আমাৰ 90% মানুহেই ডেফিনেটলি ব্ৰাছ কৰোঁতে খুব বেছি চে বেছি 30 ছেকেণ্ডৰ পৰা 40 ছেকেণ্ডলৈকেহে ব্ৰাছ কৰে। একচুৱেলি ব্ৰাছ কৰোঁতে 2 মিনিট সময় ভালকৈ চুকে কাণে ব্ৰাছ কৰাটো অতি প্ৰয়োজনীয়। টুথপেষ্টৰ ক্ষেত্ৰত কেভিটিৰ এগেইনষ্টত ফাইট কৰিবলৈ আমাৰ দৰকাৰ পৰে ফ্লৰাইডযুক্ত টুথপেষ্ট। সেইবাবে যেতিয়া নেক্সট টাইম কিনে ফ্লৰাইডযুক্ত টুথপেষ্ট যদি আপোনালোকে য'ৰ পৰা কিনে খোজে পাই যাব সহজতে। আৰু সেই ফ্লৰাইডযুক্ত টুথপেষ্টে আমাৰ কেভিটিৰ পৰা বচাবলৈ বহুতখিনি সহায় কৰে। মাজে সময়ে অৰ্থাৎ সপ্তাহত 2 দিন বা 3 দিনকৈ আমি আমাৰ আলুসমূহ নিজৰ আঙুলিৰে মাছাজ কৰাটো বহুত বেছি দৰকাৰী। কাৰণ মাছাজ কৰিলে আপোনালোকৰ দাঁত আলুত চাৰ্কুলেশ্যনটো ইম্প্ৰুভ হ'ব, তেজৰ চলাচলটো ভাল হ'ব আৰু সি আমাৰ বহুতখিনি ইনফেকশ্যন কমাবলৈ সক্ষম হ'ব। আৰু লগতে আলুৰ গুৰিত যিখিনি প্লেক ফৰ্মেশ্যন হয় বুলি কৈছিলোঁ, সেই প্লেক ফৰ্মেশ্যনসমূহ আঁতৰিবলৈ সক্ষম হ'ব। এতিয়া কেনেধৰণে মাছাজ কৰিব পাৰে তাৰ বাবে আপোনালোকে অকণমান মিঠাতেল লৈ পেলাই, তেনেই অকণমান নিমখ লৈ পেলাই আলুত বহুত লাহে লাহে এনেধৰণে ৰাউণ্ড ৰাউণ্ডকৈ মাছাজ কৰিব পাৰে। বা দান্ত মঞ্জন বা এনেকুৱা ধৰণৰ কিছুমান দাঁত ঘঁহা পাউডাৰ যিসমূহ পায় তেনেধৰণেও সপ্তাহত 2 দিন বা 3 দিনকৈ কমচে কম আঙুলিৰে আলুসমূহত মাছাজ কৰিবলৈ বা ব্ৰাছ কৰিবলৈ চেষ্টা কৰিব। তাৰ উপৰিও জিভাখন অত্যন্ত বগা হৈ থাকিলে, লেতেৰা হৈ থাকিলে বেক্টেৰিয়েল ইনফেকশ্যন অতি সহজতে গ্ৰ' হয় আৰু সেইবাবে দাঁতৰ লগতে জিভা চাফা কৰাটো অতি বেছি দৰকাৰী। পুৰণা পদ্ধতিৰ মতে নিম গছৰ ডাল যিটো ব্যৱহাৰ কৰিছিলে ব্ৰাছ কৰিবৰ বাবে সেইটোও বহুত ভাল হয়। সদায়ে যে নিম গছৰ ডালেৰে ব্ৰাছ কৰিব লাগিব সেইটো কথা নাই, কিন্তু যেতিয়াই সুবিধা পায় আপোনালোকে সেই নিম গছৰ ডালো ব্যৱহাৰ কৰিব পাৰে ব্ৰাছ কৰিবৰ বাবে। আৰু এটা দৰকাৰী কথা যে আমি যেতিয়া খাদ্য খাওঁ, মিঠা বস্তু খাওঁ বা অন্যান্য বস্তু খাই থাকোঁ, ইমিডিয়েটলি কুলকুলি কৰাটো অতি দৰকাৰী। কাৰণ খাদ্য বস্তু কেতিয়াও মুখত থাকিবলৈ লাগি থাকিবলৈ দিব নালাগে। সৰু এটা বিস্কুট খালেও আমি একচুৱেলি কুলকুলি কৰি চাফা কৰাটো দৰকাৰী। কিছুমান এনেকুৱা আঠাজাতীয় বস্তু কিছুমান আমাৰ খোৱা যায়, খাদ্য এনেকুৱা থাকে য'ত লাগি লাগি ধৰে দাঁতৰ চুকে কোণে, সেইসমূহ খালে যদি দাঁতত লাগি ধৰে তেনেহ'লে ইমিডিয়েটলি ব্ৰাছ কৰাটো দৰকাৰী। আৰু লগতে আপোনালোকৰ যদি সুবিধা আছে দাঁতৰ মাজত ফ্লছিং কৰাটো অতি প্ৰয়োজনীয়। ফ্লছিং অৰ্থাৎ দাঁতবোৰৰ মাজে মাজে যিখিনি গেপ থাকে সেই গেপখিনিৰ পৰাও প্লেক জমা হোৱাসমূহ চাফা কৰিব পাৰি। আৰু তাৰ বাবে বিভিন্ন ফ্লছিঙৰ টেকনিক্স আছে, ইউটিউব ভিডিঅ'ত আপোনালোকে চাব পাৰিব। মই আপোনালোকক এটা মেচিন দেখুৱাই দিছোঁ যিটো মই সাধাৰণতে ঘৰত ব্যৱহাৰ কৰোঁ ফ্লছিঙৰ বাবে, সহজতে কৰিব পাৰি নিজে। আৰু সেই ফ্লছিং কৰা মেচিনটো হৈছে এইটো। এইটো মই ব্যৱহাৰ কৰোঁ। ইয়াত সাধাৰণতে এই ওপৰৰ ঢাকনটো খুলি দিলেই ভিতৰত পানী ভৰাব পৰা যায়। এইখিনি জেগাত পানী ভৰাব লাগে আৰু পানী ভৰাই পেলাই এইটো বন্ধ কৰি মেচিনটোত ছুইচ আছে অন কৰিব পাৰে। আৰু বিভিন্ন ধৰণৰ এনেকুৱা ইনষ্ট্ৰুমেণ্ট আছে যিবোৰ আপোনালোকে ঘৰতে সহজতে চেঞ্জ কৰিব পাৰে নিজৰ চাইজৰ অনুসৰি কোনখিনি জেগাত চাফা কৰিব বিচাৰিছে। আৰু তাৰপিছতে প্ৰেছাৰটো কণ্ট্ৰল কৰিব পাৰে এইটোৱে। আৰু প্ৰেছাৰটো কণ্ট্ৰল কৰি দাঁতৰ মাছখিনি এনেকৈ পানী আহিব, পানী ফ'ৰ্চত আহিব আৰু যিখিনি প্লেক জমা হয় দাঁত আৰু আলুৰ মাজৰ গুৰিসমূহত যিখিনি লেতেৰা হয় সেইখিনি চাফা কৰিব পাৰে। তেতিয়া ফ্লছিং কৰাটো বহুত ভাল টেকনিক হয় যিটোৰ সহায়ত আমি মুখখন চাফা কৰি ৰাখিব পাৰোঁ। লগতে আলুৰ পৰা যদি তেজ ওলোৱা প্ৰব্লেম আছে বা প্লেক জমা হৈছে তেনেহ'লে ই বহুতখিনি ভাল কাম দিব। আৰু যদি কিবা ডাউট থাকে তেনেহ'লে এজন ভাল ডেণ্টিষ্টৰ ওচৰত গৈ নিজৰ দাঁতখিনি ভালকৈ এবাৰ চেকআপো কৰাটো দৰকাৰী হয়। ৰেগুলাৰ দাঁতৰ চেকআপ বহুত প্ৰয়োজনীয় হয়। বছৰেকত এবাৰ হ'লেও ডেণ্টিষ্টৰ ওচৰত গৈ পেলাই দাঁতখিনি চেক কৰাই পেলাই তেওঁলোকে প্ৰেছক্ৰাইব কৰা টুথপেষ্ট বা তেওঁলোকে কেনেধৰণে ফ্লছিং কৰিব লাগে সেইখিনি আপোনালোকক বুজাই দিব আৰু সেইবাবে ডেণ্টিষ্টৰ পৰামৰ্শ লোৱাটো অতি প্ৰয়োজনীয়। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিলে আৰু কেনেধৰণে মুখৰ কেয়াৰ ল'ব লাগে, দাঁতৰ কেয়াৰ ল'ব লাগে সেইখিনি গম পালে। যদি ভিডিঅ'টো ভাল পায় শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ। নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।